হেল্ল' গাইজ, আপোনালোকৰ ভালনে? আমাৰ ভালেই। আজি কাঁহৰ মহৌষধি তুলসী পাত আৰু ফুলটো বনাবলৈ লৈছোঁ। আদা লৈছোঁ, নিমখ লৈছোঁ, জালুক লৈছোঁ আৰু লং লৈছোঁ। এই আদাখিনি খুন্দি লৈছোঁ এইদৰে আৰু পানী পাতি দিছোঁ। এতিয়া পানীখিনি গৰম হ'লত দি দিছোঁ তুলসী পাত আৰু ফুল, লং আৰু জালুক, আদা আৰু নিমখ এইখিনি দি খুব ভালকৈ সিজাই ল'ব লাগিব। কাঁহৰ মানে মহৌষধি হৈছে তুলসী। এইখিনি খুব ভালকৈ সিজাই ল'ব লাগিব। কাঁহটো মানে সঁচাই ভাল হৈ যায়, মানে বহুতখিনিয়ে ভাল হয়। মেডিচিন খালেও মানে এইটো নিজে বনাই খাব লাগে, যিহেতু তুলসী ঘৰতে পোৱা যায়, কিনিবও নালাগে, ঘৰুৱা দৰৱ। এতিয়া সিজিলেগৈ আৰু এবাৰ লৰাই দিছোঁ আকৌ ভালকৈ। এতিয়া মানে চাকি লওঁ ভালকৈ। অলপ মানে গৰম গৰম হৈ থাকোঁতে খাব লাগে। দুবাতি বাকি লৈছোঁ এইদৰে কাঁহৰ বাতিতে। খুব বেছি কাঁহ হৈ থাকিলে খাই দিলে মানে ভাল হয়। মই নিজেও ভাল পাইছোঁ। মই বোলো অকণমান ভিডিঅ' কৰি দেখুৱাওঁ। এইদৰে দুবাতি বনালোঁ আৰু খাই ভাল পাইছোঁ। আকৌ এনেকৈ এইদৰে কেঁচাকৈও বনাব পাৰি তুলসী পাত আৰু ফুল। তুলসী পাত আৰু ফুলত একেই মানে জালুক, আদা, ইলাচি দিব লাগিব। এইদৰে গোটেইখিনি মিক্সিত মানে গুড়ি কৰিব লাগিব। লগতে মৌ জোলটো লৈ লৈছোঁ। এতিয়া পানী অকণমান দি লৈছোঁ। গোটেইখিনি মিক্সিত ভৰাই দিলোঁ আৰু পানী অকণমান দি গুড়ি হ'ল আৰু এতিয়া খুন্দি ল'লোঁ। এইদৰে আকৌ চাকি ল'ব লাগিব। গুড়ি কৰাৰ পিছত মানে চাকি লোৱাৰ পাছতে এতিয়া মৌ জোল দি দিম। মৌ জোল সৰহকৈ দিব লাগিব। কমকৈ দিলে মানে অলপ সেৰেকা নিচিনা হয়। মৌ জোলটো সৰহকৈ লাগে। মৌ জোল সৰহকৈ দি খুব ভালকৈ গুলিব লাগিব। গুলি এনেকুৱা এতিয়া এইখিনি যদি খাই দিয়া হয় নহয়, অতি সোনকালে ভাল হয় কাঁহটো।